সুপ্রভাত এন ডি 24 চাই থকার বাবে ধন্যবাদ। মই পার্থজ্যোতি বৰুৱা। যি সময়ত রাজ্যের এগৰাকী প্রাক্তন ডিআইজিয়ে আৰক্ষী অথবা সিআইডিৰ কৰ্মত সহযোগিতা কৰিব লাগিছিল যদিহে তেওঁ সঁচা অর্থত নির্দোষী, কিন্তু সেইগৰাকী প্রাক্তন ডিআইজিয়ে এতিয়া পলায়ন কৰিছে সিআইডি আৰু আৰক্ষীৰ ফলত ভয়ত। রাজ্যের বিভিন্ন প্রান্তত ইতিমধ্যে আৰক্ষী আৰু সিআইডিয়ে অভিযান তীব্রতর করে তুলিছে। প্রাক্তন ডিআইজি পি কে দত্তক বিচারি, কিন্তু বর্তমানেও পলাতক অবস্থাত আছে প্রাক্তন ডিআইজি পি কে দত্ত। এই মুহূর্তত সেই খবর আপনার দিবলৈ চেষ্টা করছো, যেহেতু পি কে দত্তক বিচারি আমিনগাঁওয়ের সেবাশ্রমত আরক্ষীর অভিযান। আমিনগাঁওত আত্মগোপন করে থাকার সন্দেহত অভিযান চলায় আরক্ষীর এটা দলে। মাজনিখা আরক্ষী বিষয়া সঞ্জীব শইকীয়ার নেতৃত্বত অভিযান চলিছিল সেবাশ্রমত। প্রাক্তন ডিআইজি পি কে দত্তর কোনো সম্ভেদ লাভ নকৰিলে আরক্ষী। বিগত 7 বছরে আশ্রমত প্রবেশ নকৰাৰ কথা উল্লেখ করেছে আশ্রম কর্তৃপক্ষ। যেহেতু কালি মাজনিশা আরক্ষীর এটা দলে অভিযান চলাইছিল আমিনগাঁওস্থিত যি সেবাশ্রম আছে সেই সেবাশ্রমত অভিযান চলাইছিল। প্রাক্তন ডিআইজি পি কে দত্ত তাত থকার তেওঁলোকে এক তথ্য লাভ কৰিছিল আৰু তাৰ পিছতে আরক্ষী বিষয়া কামরূপ জেলার অতিরিক্ত আরক্ষী অধীক্ষক সঞ্জীব শইকীয়ার নেতৃত্বত একটা বৃহৎ দলে অভিযান চলাইছিল, কিন্তু অভিযানের কোনো ধরনের সম্ভেদ লাভ করবলে সক্ষম নহল পি কে দত্তর। আমি পুনৰ জানাইছো এগৰাকী প্রাক্তন ডিআইজি পি কে দত্ত বর্তমানেও পলাতক অবস্থাত আছে, যি সময়ত আরক্ষী তথা সিআইডি সহযোগিতা করব লাগিছিল যদিহে তেওঁ প্রকৃতার্থত নির্দোষী হয়, কিন্তু সেই সময়ছোৱাতে এগৰাকী প্রাক্তন ডিআইজি এতিয়া পলাতক অবস্থাত আছে। কেইবাটাও দিন ধরে প্রাক্তন ডিআইজিগৰাকীৰ বাসগৃহ হোক বা হোটেল হোক বিভিন্ন ঠাইত এইগৰাকী প্রাক্তন আরক্ষী বিষয়াক বিচাৰি সিআইডি আৰু আৰক্ষীয়ে অভিযান চলাইছে, কিন্তু সেই সময়ছোৱাত আজিৰ দিনটোলৈকে এই মুহূৰ্তলৈকে পলায়ন কৰি আছে এইগৰাকী প্রাক্তন ডিআইজি পি কে দত্তই। আমি পুনৰ জনাইছোঁ অসম আৰক্ষীৰ এছ আই পদৰ পৰীক্ষাৰ যি প্ৰশ্নকাকত ফাদিল হৈছিল সেই প্রশ্নকাকত ফাদিলর সৈতে এইগৰাকী প্রাক্তন আরক্ষী বিষয়ার নাম সাঙুর খাইছিল আর তারপিছতে হেঙরাবাড়ীস্থিত যে বাসগৃহ আছিল সেই বিশাল বাসগৃহত সিআইডিয়ে অভিযান চলাইছিল। ইয়ার উপরি 5খনক হোটেল আরক্ষী বিষয়াগৰাকীর 5খনক হোটেলত সিআইডিয়ে অভিযান চলাইছিল। সেই হোটেল কেইখন আছিল লখরার ভার্গব গ্রেণ্ড, ইয়ার উপরি গণেশগুড়ির হোটেল ভার্গব আৰু কেইবাখনো হোটেলত সিআইডিয়ে অভিযান চলাইছিল। সমান্তৰালকৈ বিভিন্ন প্ৰান্তত বৰ্তমান অভিযান চলাই আছে এইগৰাকী প্ৰাক্তন আৰক্ষী বিষয়াৰ। তেওঁ বৰ্তমান ক'ত আছে সেই কথা জানিবৰ বাবে আৰু তদন্ত ক্ষিপ্ৰগতিত আগবঢ়াবৰ বাবে, কিন্তু বৰ্তমানলৈকে এগৰাকী প্ৰাক্তন আৰক্ষী বিষয়া পলাতক অৱস্থাত আছে। এই মুহূৰ্তত আমিনগাঁৱৰ সংকটমোচন সেৱাশ্ৰমৰ কৰ্তৃপক্ষৰ এটা মন্তব্য আছে, সেই মন্তব্য আপোনালোকলৈ আগবঢ়াই লৈছোঁ। মই একচুৱেলি মই গম পোৱা নাছিলোঁ, মইতো আশ্ৰমত নাছিলোঁ। মই তাৰপিছত ৰাতি মানে হঠাৎ দেউতাত ফোন আহিলে, অহাৰ পিছত কৈছে কি বাবা তোমাৰ ঘৰত মানে আশ্ৰমত পি কে দত্ত লুকাই আছে। তো মই কৈছোঁ মানে মানে পি কে দত্ত, মই হতভম্ব হৈ গৈছোঁ। তো পি কে দত্ত সঞ্জীৱ শইকীয়া ফোন কৰিছিলে। তাৰপিছতে মই চিন্তা কৰি কৰি মই ভাবিলোঁ, তো বহুত বছৰ কিমান খগেন শৰ্মা যেতিয়া আছিলে ডি জি পি হৈ তাহানি দিনৰ কথা, যেতিয়া মানে আশ্ৰম আপোনাৰ এই শ্মশান ইছ্যু হৈছিলে তেতিয়াতে পি কে দত্ত অহা, এইটো 7-8 বছৰ হ'ব, 7-8 হ'ব, এনেকুৱা হ'ব তাই 7-8 বছৰ হ'ব। তো তেতিয়াতে মানে অহা, তাৰপিছত আমাৰ পি কে দত্ত কোনো ৰিলেশ্যন নাই, সম্পৰ্ক নাই, মই একোৱেই নাই তাত মানে ক'ব লগা। তাৰপিছত মই আচিত খাই গ'লোঁ, মই পি কে দত্ত লুকাইছে। তাৰপিছততো নিজৰ মানুহ আহিলে, নিজে তাতো মই নাই ইয়াত, নিজৰ মই কৈছোঁ বাবা নিজৰ মানুহবিলাক আহিছে, আহি কিনে আৰক্ষী তোমাক মই নাছিলোঁ, পাপুৱে গম পাব, পাপুৱে মইতো ইয়াত নাই, পাপুৱে ক'লে বাবা মানে পুলিচৰ মানুহবিলাক আহিছে ইয়াতে, বাছ অহাৰ পিছতে অলপ চোৱা মেলা চাৰিওফালে ঘূৰি ঘূৰি চালে, চাই কিনে তাৰপিছত চাহটা পিকেটত বিচাৰিছিলে, পিকেটত বিচাৰিছিলে আৰু যেতিয়া একো নাপালে তাৰ চাহটা খাই কিনে গুচি গ'ল সিহঁতে।
কামৰূপ পুলিচটো গম নাপাওঁ অপু পাপু ৰাতি ডেৰটা বজাত আহিছিলে আই ডেৰটা বজাত আহিছে আহি কিনে ইয়াতে তেওঁ ভিতৰত সোমাল পাপুৱে কোৱা মতে ভিতৰত সোমাল সোমাই কিনে ক'ৰবাত চালে আৰু গোটেই পুলিচ মানুহে বাহিৰে চালে চব চাইছে পিকদত্ত বিচাৰিছিলে পিকদত্তটো অহাটো মইতো নাভাবোৱেই আঠ বছৰ আগত তাৰ মোৰ সম্পৰ্কেই নাই তাৰ লগত মই ৰিলেটেডে নাই ইয়াত কেনেকৈ আহিব তেখেতৰ সৈতে আঠ বছৰ আগতে সম্পৰ্ক নহয় ইয়াত অহাটো মইতো ক'ব নোৱাৰিম তেতিয়াহ'লে মইতো গম নাপাওঁ আৰু সেইটো মইতো নাথাকোঁ আছোঁ মানে সেইটো মানে মই কাম চাম থাকিলে আছামত মই আহোঁ খালি বাহিৰে বাহিৰে থাকোঁ মই বেছিভাগ প্ৰগ্ৰামতে থাকোঁ মই একদম এইটো মানে মই একচুৱেলি কি হৈছে মই বিৰাট দুখ পাইছোঁ এইখন কথাত যে নাভাবাকে নুবুজা কেনেকৈ আহি ইনকুৱাৰী কৰি ৰুমে ৰুমে সোমাই কেনে আৰু যিহেতু মানে মানুহ ইয়াত নাথাকে আৰু আছামটোতো খোলা মঞ্চ টাইপৰ নিচিনা তো চবে নিজৰ ওপৰত প্ৰগ্ৰাম থাকে আমি ইয়াতে আহোঁ কিবা ডাউট যদি আছে যিমানকেইটা চেনেল আছে ইয়াতে আহক সোমাওক সোধক কি কি ইয়াতে হয় কিন্তু মই বুজি নাপালোঁ যে হঠাৎ এইটো কি মানে মাগেটা এটা সময়ত মানে মোক বনাই দিলে ভূমি মাফিয়া আশ্ৰমত আৰু এটা সময়ত আহি কিনে পিকেটত মোক জড়িত কৰি দিলে তো মই কল্পনাই কৰিব নোৱাৰোঁ যদি ইয়াতে আহে তো গাড়ী এনি টাইম অহা যাওঁ কৰি থাকে কোন আহে কোন যায় মানে চাওক কোন আহে কোন যায় পুলিচ আহিলে আহি ইয়াতে ক'লো দৰ্জাখন খোলক অলপ দৰ্জাখন আমি খুলি দিলোঁ খুলি দিওঁতে ইয়াতে একো নাই আমি অলপ কিবা হেৰি ইনফৰ হেৰিত আহিছোঁ সিহঁতে কোৱা নাই কিহত আহিছে এই পুলিচ আহিছে আগে পিছে এনেকৈ আহে তে সেৱা কৰিব আহে মন্দিৰত আহে সেইদিনাও আহিছে আহি ইহঁতে অলপ মই বাহিৰত যোৱা নাই ভিতৰতে আছে ভিতৰত তিনিজন আহিছে আৰু মই তাৰপিছত তেওঁলোকে কিবা কিবি চালে আপোনালোকে ৰেষ্ট লওক তাৰপিছত চব চালে চাই তাই হাঁ অঁ দুটা বাজিছে ৰাতি আধা ঘণ্টামান নাই আৰু চাইছে এনেকুৱা দহ পোন্ধৰ মিনিট সিহঁতে চাই লৈ সিহঁতৰ কাম কৰি সিহঁতে এনেই চাইছে পিছফালে চাইছে কোনোবা আছে নেকি এনেকৈ পিছফালে পিছফালে চাইছে বাথৰুম চাইছে ৰুমৰ ভিতৰত চাইছে চাই তাই এনেকৈ গুচি গৈছে সিহঁতৰ কাম কৰি সিহঁতে আপোনালোকে ৰেষ্ট লওক নাই আৰু একো পিকেটৰ কথা আমাক ওলোৱাই নাই তেতিয়া সিহঁতে কিবা কি কাৰণত আহিছে নাজানো আমি সিহঁতে কিবা চাব আহিছে চাইছে চাই তাই সিহঁতে গুচি গৈছে আৰু সেয়া আছিল সেৱাশ্ৰম কৰ্তৃপক্ষৰ মন্তব্য আপোনালোকক এই মুহূৰ্তত শুনালোঁ আমি পুনৰ জনাইছোঁ যিহেতু অসম আৰক্ষীৰ যি এছ আই পদৰ পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ সৈতে এতিয়া নাম সাঙুৰ খাই পৰিছে এগৰাকী প্ৰাক্তন ডি আই জি পি কে দত্তৰ ইয়াৰোপৰি বহুকেইগৰাকী লোকক ইতিমধ্যে চি আই টি ক্ৰাইম ব্ৰাঞ্চ আৰু অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান সময়ত সোধপোছ অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে কিন্তু একমাত্ৰ এইগৰাকী প্ৰাক্তন ডি আই জি পি কে দত্ত বৰ্তমান সময়তো পলাতক অৱস্থাত আছে ইয়াৰোপৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কঠোৰভাৱে নিৰ্দেশ প্ৰদান কৰিছিল যে এই কেলেংকাৰীৰ সৈতে যিয়ে জড়িত নাথাকক কিয় সকলোৱে শাস্তি পাব কোনেও সাৰি যাব নোৱাৰে বুলি তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে আৰু তাৰ পিছত এতিয়া অসম আৰক্ষীয়ে বিভিন্ন প্ৰান্তত এইগৰাকী প্ৰাক্তন আৰক্ষী বিষয়াক বিচাৰি অভিযান তীব্ৰতৰ কৰি তুলিছে আমি পুনৰ জনাইছোঁ এইগৰাকীয়ে চাকৰিৰ সময়ছোৱাত নামে বেনামে অবাধ সম্পত্তি গঢ়িছিল সম্পত্তিৰ পাহাৰ গঢ়িছিল গুৱাহাটীতে পাঁচখনকৈ বিলাসী হোটেলৰ মালিক এগৰাকী প্ৰাক্তন ডি আই জি পি কে দত্ত বহুকেইটা তেওঁৰ ফ্লেট আছে বৰাক উপত্যকাত এখন বৃহৎ বাগিচা আছে চাহৰ বাগিচা আছে সমান্তৰালকৈ নামে বেনামে বিভিন্ন সম্পত্তিৰ গৰাকী এইগৰাকী প্ৰাক্তন আৰক্ষী বিষয়া পি কে দত্ত বৰাক উপত্যকাত যেতিয়া আছিল তেতিয়াও অবৈধভাৱে বিভিন্ন ধন সংগ্ৰহ কৰাৰ অভিযোগ আছিল বিভিন্ন অবৈধ কাম কাজত এইগৰাকী প্ৰাক্তন আৰক্ষী বিষয়াৰ নামো আনকি সাঙুৰ খাইছে আৰু বৰ্তমান সময়ত পলাতক অৱস্থাত আছে আমি পুনৰ এটা কথা স্পষ্টকৈ উল্লেখ কৰিছোঁ যদিহে তেওঁৰ সৎ সাহস থাকিলে হয় তেন্তে আজি তেওঁ পলাতক অৱস্থাত নাথাকিলে হয় আমি পুনৰ সেই কথা উল্লেখ কৰিছোঁ যে এগৰাকী প্ৰাক্তন আৰক্ষী বিষয়া আৰু বৰ্তমান সময়ত আৰক্ষী আৰু চি আই টিক সহযোগিতা কৰাৰ সলনি তেওঁ
পলাতক অবস্থাতে আছে এই মুহূর্তলৈকে আৰু পৰৱৰ্তী সময়ত এইগৰাকী প্ৰাক্তন আৰক্ষী বিষয়া সন্দৰ্ভত আৰু সবিশেষ খবৰ আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিম।